বৰ্তমান মই আছোঁ আপোনাৰ নলবাৰী একদম টাউনত, আপোনাৰ এই হাইৱেৰ কাষত। আৰু ইয়াতে চাওক একদম পিয়'ৰ ব্ৰীড খাকী কেম্বেল আছে, মই আপোনাক খুলি খুলি কিনে দেখাই দিছোঁ। চাওক একদম অৰিজিনেল খাকী কেম্বেলৰ ডেলিভাৰী আছে। চ' ডেলিভাৰীটো কৰিবলৈ আহোঁতে বুলি এটা ভিডিঅ' কৰা যাওক সৰু সুৰা। চাওক এই চাওক নলবাৰী হেৰিটোত আছোঁ আপোনাৰ, যিটো আপোনাৰ ৰঙীয়া যোৱা আপোনাৰ হাইৱে আছে, এই হাইৱেটোত আছোঁ বৰ্তমান। হেৰে চাওক খাকী কেম্বেল একদম অৰিজিনেল ব্ৰীডৰ খাকী কেম্বেল চাই লওক। ইয়াতো আছে গোটেইকেইটা বক্সত আছে, 300 মান আছে ইয়াত। চ' এইখিনি ডেলিভাৰ কৰিব আহিলোঁ ৰঙীয়া, বোলো এটা ভিডিঅ' মানে কৰি দেখাই দিওঁ আপোনালোকক পোৱালিখিনি। তাৰে পিছত আমাৰ মূল ভিডিঅ'লৈ আহি আছোঁ, ঠিক আছে। আজি আপোনালোকক বায়'ফ্লক, ঠিক বায়'ফ্লক নহয় আৰু সেনেকুৱা টাইপতে আৰু মাছৰ যিটো স্পন সেইটো তৈয়াৰ কৰিছে আমাৰ কাষতে। চ' আপোনালোকক বোলো অলপ দেখাই দিওঁ, এইটো চাওক মই আহোঁতে দেখা পাইছিলোঁ। চ' ভাবিলোঁ এটা ভিডিঅ' এটা কৰি আপোনালোকক দেখাই দিওঁ। ইয়াতে চাওক, ইয়াতে গোটেই আপুনি যিমানবিলাক দেখা পাইছে এইটো ডাঙৰ এটা কাৰখানা বুলিয়ে ক'ব লাগিব। ইয়াতে আপোনাৰ মাগুৰ, চিতল, এইবিলাক যিবিলাক মাছ আছে, বৰালি মাছ হওক, আপোনাৰ শিঙি মাছ, এইবিলাকৰ স্পনবিলাক তাৰমানে তৈয়াৰ হয় ইয়াতে। কি কি প্ৰযুক্তিবিদ্যা মানে হেৰি কৰিছে এইটো মই সিমান এটা সোধা নাই, তথাপিতো আপোনালোকে নিশ্চয় যিবিলাকে কৰি আছে সেইবিলাকে গম পাব কেনেকৈ মানে হেৰি কৰিছে। মোৰো আছে দুটা, কিন্তু মই বৰ্তমান একবাৰ ইউজ কৰিছোঁ। মোৰটো একদম চিম্পুল হয়, ইমান কমপ্লিকেটেড নহয়, মানে ডাইৰেক্ট পানীটো আমি চেঞ্জ কৰি থাকোঁ। চ' সেইকাৰণে মই আপোনাৰ দেখাই দিওঁ কেনেকৈ কি কৰিছে। ইয়াতে বটলত আপোনাৰ পাইপ সোমাই কিনে আপোনাৰ পানীটো, মোৰ সম্ভৱ পানীটো আপোনাৰ চেকি আছে, ঠিক আছে। মাজৰ যিটো ৰিং আছে ভিতৰৰ ৰিংটো কাষৰ পৰা আপোনাৰ চেকি আছে। চেকি কিনে আপোনাৰ পানীটো এনিটাইম তাৰমানে পৰিষ্কাৰ কৰি থাকে। তাতে আপোনাৰ স্পনবিলাক আছে, স্পনবিলাকে দেখাও দিছে, মই আপোনাক দেখাই দিম। একদম সৰু সৰু হৈ আছে, মানে চকু দি কিবাকৈ আৰু মনিব পাৰি সেনেকুৱা স্পন হৈ আছে। ইয়াতে আপোনাৰ ইহঁত তাৰমানে এটা কৈছে বোলে ইয়াৰ ৰৌ মাছ বা কিবাহৰ স্পন থকা বুলি কৈছিল। চ' আপোনালোকক দেখাই আছোঁ কোনটো মাছৰ হয়, মই ইতেন সৰুতে ইমান চিনি নাপায়তো, সৰুতে কি আপোনাৰ ডাঙৰ হোৱাতেহে প্ৰায় অলপ অলপ চিনি পাব। আপোনালোকক মই দেখাই আছোঁ, তেওঁ আপোনাৰ বাতি এটা দি আপুনি দেখাই দিছিল। আপোনালোকে জুম, মই জুম কৰি দি আছোঁ, আপোনালোকে দেখা পায় নে নাপায় চাবচোন অলপ। মই দেখাই দি আছোঁ আপোনালোকক, জুম কৰি কিনে আপোনাক দেখাই দিছোঁ। এই চাওক এই পানীবিলাকত যে আপোনাৰ অলপ অলপ হেৰি হৈ আছে, এইবিলাক হ'ল স্পন আপোনাৰ, ঠিক আছে। ইয়াতে আপোনাৰ স্পনখিনি ইয়াতে তৈয়াৰ কৰে, তৈয়াৰ কৰি কিনে আপোনাৰ বিভিন্ন জেগাত ছাপ্লাই দি দিয়ে, ঠিক আছে। আৰু মাছো বহি আছে এওঁলোকে, মানে সেই আমি যেনেকৈ মানে কৰিছোঁ সেনেকুৱা ছিষ্টেমতে এওঁলোকে মাছ বহে। মই আপোনাক ভিডিঅ'টো দেখাই আছোঁ, ধুনীয়াকৈ চাই থাকিব, আপোনালোকে আইডিয়া ল'ব পাৰে, এনেকৈ ভিডিঅ'ৰ পৰা আইডিয়া ল'ব পাৰিব কেনেকৈ বনাই কি কথা। ইয়াতে আহিবও পাৰিব আপোনালোকে, সেইটো বৰলীয়া পাৰত আছে, আমাৰ নলবাৰী বৰলীয়া পাৰ যিটো আছে তাতে আছে, আপোনালোকে তাতে আহিলে গম পাই যাব। এইটো চাওক পানীখিনি চাৰ্কল হৈ আছে, ঠিক আছে, ঘূৰি আছে পানীখিনি তলফালে। আৰু এই মাজৰখিনি তাৰমানে পানীটো চেকা যায় আছে, মানে যিখিনি বেয়া পানীখিনি ওলাই যায় আছে, আৰু নতুন পানী সেই ওপৰতে নতুন পানী দি আছে, যিটো আপোনাৰ বটলত ফুটা ফুটা কৰি কিনে দি আছে। সেইটো চাওক বটলতে ফুটা কৰি কৰি দি আছে সেইটো, তাৰপৰা এই এই চাওক এইটো, এইটোত পানী নাই আপোনালোকে গম পাব। এই চাওক তলফালে পাইপ আছে সৰু সৰু, তাৰমানে পানীটো চাৰ্কল কৰি থাকে, মানে ঘূৰি থাকে পানীটো। ইয়াতে চাওক মাছ আছে কিবা কিবি, এইটো ৰৌ মাছ হ'ব চাগে। আৰু ইয়াতো এইটো বনাইছিল চাওক, এইটো মোৰ নিচিনাকৈ আপোনাৰ, সেইটো চাওক এই মাজৰ ফালে চাওক আপোনাৰ আউটলেট আছে, কেনেকৈও পুহি আছিল তেওঁলোকে। মই বোলো আপোনালোকক দেখাই দিওঁ অলপমান, গম পাই যাব মানে কেনেকৈ বনাব লাগে বস্তুটো, আইডিয়া এটা আহি যায় এনেকুৱাবিলাক চোৱাৰ পিছত, ভিডিঅ'বিলাক চোৱাৰ পিছত এই মানুহৰ আইডিয়া এটা আহি যায়, মানে হাঁহৰ ফাৰ্মৰ লগতে এইবিলাকো আপোনাক কৰিব পাৰে, যদিহে আপোনাৰ খাল বা পুখুৰী নাই। যদি খাল বা পুখুৰী আছে এইবিলাক কৰাৰ দৰকাৰ নাই, আৰু যদি স্পন যদি আপুনি তৈয়াৰ কৰিব খোজে তেতিয়াহ'লেতো কৰিবই লাগিব, সেইবিলাক খাল পুখুৰীত সম্ভৱ নহয়। যদি এনেই মাছ পুহি ডাঙৰ কৰি বেচিব খুজিছে তেতিয়াহ'লে, জেনেৰেল মাছ দিব খুজিছে তেতিয়াহ'লে খাল বা পুখুৰীতে দিয়ক। যদি আপুনি ধৰক শিঙা বা লোকেল মাগুৰ এইবিলাক যদি দিব খুজিছে, এনেকুৱা কৰিলে বেছি ভাল, তাৰমানে মানে মাছবিলাকৰ বেমাৰ মানে কম থাকে, আৰু মানে ধৰিবও সুবিধা হয়, মানে লাষ্টত পানীটো এৰি দিলে আপোনাৰ মাছখিনি ধৰিব সুবিধা হয়। কিন্তু সেই খাল বা পুখুৰীত কি হয়, গাঁত খান্দি ভিতৰত সোমাই যায়। গতিকে ভিডিঅ'টো এইখিনিতে সামৰোঁ, যদি চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব।